আছো আপোনালোক সকলো ভালে আছে মোৰো ভাল হেই কাৰণে আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো তেতিয়া হলে মই মুনমিয়ে মোৰ ইউটিউব চেনেল মুনমি ব্লগছৰ আন এটা ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি এতিয়া 3টা বাজিলে ভাবিছো কিবা এটা কৰো হেই বুলিয়ে ভিডিওটো ষ্টাৰ্ট কৰিছো আৰু মইনো অকলে অকলে কেলে কৰো আপোনালোকৰ লগত একেলগে শ্বেয়াৰ কৰো হয় নহয় বাৰু কাৰণ কিবা এটা বস্তু আজিকালি কৰিলে আপোনালোকক দেখুৱাবলৈ মন যায় লাগিলে বস্তুটো যিয়েই নহওক কিয় হয় নহয় বাৰু আচলতে ইউটিউব কৰা মানুহেহে গম পায় চাগে যে কিবা এটা কৰিলেই মানে ভিডিঅ' কৰি ৰাখিবলৈ মন যায় যাতে আপোনালোকৰ লগত একেলগে বস্তুটো শ্বেয়াৰ কৰোঁ আজি ভাবিছোঁ একদম খুব সহজতে মানে গা ধোৱাৰ ওপৰত মানে যদি মুখখন লেতেৰা হৈ থাকে গা ধুবলৈ গৈছে আপোনাৰ খুব সহজতে আৰু মানে চবেই কৰিব পৰা এটা ধুনীয়া ফেচিয়েল মই লৈ আহিছোঁ বজাৰৰে হয় চবেই কৰিব পাৰে মানে কাৰোবাৰ হয়তো কেতিয়াবা বাজেট নিমিলে নিজৰ বস্তুকেইটা আনিবলৈকে কিন্তু অন্ততঃ 200 টকা এটা খৰচ কৰিবতো পাৰে ন সেইকাৰণে আজি খুব ধুনীয়া এটা ফেচিয়েল মই লৈ আহিছোঁ মই কৰি ভাল পাইছোঁ আজি 2 মাহ ধৰি পেলাই মই কৰিছিলোঁ কৰি পেলাই ভাল পাইছোঁ সেইকাৰণে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মুখত একো মানে স্পট দাগ কিবা থাকিলে সেয়াও আঁতৰ হয় আৰু পিম্পলছটো সাধাৰণতে নাইকিয়া হৈ যায় সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত একেলগে শ্বেয়াৰ কৰোঁ আৰু সৰু সৰু বস্তুবিলাকৰ পৰা ডাঙৰ বস্তুবিলাকলৈকে আপোনালোকৰ লগত যদি শ্বেয়াৰ কৰিবলৈ পাওঁ মোৰ নিজৰে মনটো ভাল লাগে তেতিয়াহ'লে চাওকচোন বলক মই প্ৰথমতে মুখখন ফেচ ৱাশ্ব কৰিম আৰু ফেচ ৱাশ্বৰ কাৰণে আজি মই 2 মাহ হৈছে ফেচ ৱাশ্ব মই এইটো ইউজ কৰি আছোঁ চাওকচোন পতঞ্জলি দেখিছেনে পতঞ্জলি আগতে মই নলগাইছিলোঁ কিন্তু মুখখন মানে অকণ ফটা নিচিনা হৈ গৈছিলে চব ফেচ ৱাশ্বে লগাইছোঁৱেই দেখোন বোলো এইবাৰ পতঞ্জলিটো অকণমান লগাই চাওঁ বুলি ভাবি পেলাই এইটো আনি পেলাই ইউজ কৰি আছোঁ দেখিছেনে আধা গ'লেই বাৰু আৰু ভাল পোৱা দেখি আজি মই এইটো আপোনালোকৰ লগত একেলগে দেখুৱাই সানিম বুলি ভাবিছোঁ গতিকে চাওকচোন মই প্ৰথমতে পতঞ্জলিৰ সুন্দৰীয়া ফেচ ৱাশ্ব লগাইছোঁ এইটো পতঞ্জলি বহুত ফেচ ৱাশ্বে পায় মই এইটো ইউজ কৰিছোঁ আপোনালোকে আনি খাব সানি চাবচোন ভালেই পাব দামটো বেছি নহয় 60 অনলি গতিকে নিজৰ চবৰে বাজেটৰ ভিতৰতে পৰে গতিকে আনি পেলাই সানি চাব ভাল পাব পতঞ্জলি এটা বস্তুৱে ভাল লাগে যে বেলেগৰ ফেচ ৱাশ্ব ইমানখিনি ল'লে পতঞ্জলি জাষ্ট অকণমান ল'লেই হয় সেইকাৰণে মই এতিয়া এইখন অকণমান ফেচ ৱাশ্ব লৈছোঁ মুখখন অকণমান পানী দি তিয়াই লৈছোঁ এতিয়া মই মুখখন ধুই আহিলোঁ ফেচ ৱাশ্ব কৰা হৈ গ'ল আৰু মই এতিয়া ছেকেণ্ডতে মই স্ক্ৰাবটো হিমালয়া লৈছোঁ মই হিমালয়া স্ক্ৰাবটো আগৰ পৰাই সানো সেইকাৰণে ভাল পাওঁ সেইকাৰণে মই হিমালয়াটোকে কৰোঁ ইমানখিনিয়ে লৈ লৈছোঁ বেছি নলগাওঁ বাৰু এয়া অকণমান পানী দি পেলাই মুখখন তিয়াই লৈছোঁ এতিয়া মই এনেকৈ ভালদৰে মুখখন স্ক্ৰাব কৰিম হিমালয়া ফেচ ৱাশ্বটো ভাল হয় বহুত দিন হিমালয়া লগাইছিলোঁ এতিয়া মই এইখিনি ঠাণ্ডা পানী দি ধুই লওঁ আৰু এইটো হিমালয়া সৰু হয় স্ক্ৰাব যোনে ভাল পায় ডাঙৰটো আনি ল'ব পাৰে মই সৰুটোকে আনো আৰু ইয়াৰ দামটো বেছি নহয় 75 মোৰ স্ক্ৰাবখিনি মই এতিয়া ধুই লওঁ আৰু তাৰপিছত লগ পাই আছোঁ এতিয়া মই মুখখন ধুই আহিলোঁ স্ক্ৰাব কৰা হৈ গৈছে আৰু মই 3 নম্বৰতে লগাম এইটো পতঞ্জলি মুলতানি মাটি ফেচ পেক এইটো লগাই পেলাই ভাল পাইছোঁ এইটো পূজাৰ কেইদিনমান আগতে আনিছিলোঁ পূজাত লগালোঁ মাজতে এবাৰ লগাইছিলোঁ আৰু আজি 3বাৰ লগাম এতিয়া 2বাৰ লগাইছোঁ 2বাৰে একো প্ৰব্লেম পোৱা নাই যেতিয়া সেইকাৰণে আজি আপোনালোকৰ ওচৰলৈ 3বাৰত লৈ আহিছোঁ মই এতিয়া এইটো লগাই যাম আৰু ইমান ছফ্ট বহুত ভাল লাগে লগাই
যেহেতু হিমালয়ে লগাই আছিল সেই কারণে হেটুকে লগাও আনা নাই এয়া মোৰ লগাই হৈ গৈছে আৰু মই এখিনি 15 মিনিটৰ কাৰণে ৰাখি দিম আৰু 15 মিনিটৰ পাছত আপোনালোকক লগ পাই আছো এয়া ফেস পেক খানি মই 10 মিনিট ৰাখিলো দাইছন মুখখন এতিয়া ধুই আহিলো এতিয়া দেখিছেনে মুখখন অকমান কিবা হলনি হৈছেনে আৰু এতিয়া মই প্ৰঞ্জলিৰে এটো এলোভেৰা জেল প্ৰায় লগাই থাকো আপোনালোকে জানেই মই কিবা ফেচিয়াল কৰিলে মুখত শেষত এলোভেৰা জেল অকণ লগাও সেই কাৰণে আজিও মই এলোভেৰা জেল অকণমান লৈ পেলাই এয়া বেছি নহয় অকণমান লৈ পেলাই মুখত সানি দিছোঁ মই খুব ভাল পাওঁ পতঞ্জলি এলোভেৰা জেলটো এয়া সানি ল'লোঁ মুখত কেনেকুৱা পালে বাৰু মোৰ আজি এই ফেচিয়েলটো মই আশা ৰাখিছোঁ আপোনালোকে ভালে পালে আৰু যদি এনেকুৱা কাৰোবাৰ প্ৰব্লেম আছে মুখত পিম্পলছ হৈছে বা মুখখন ফাটিছে তেতিয়াহ'লে এতিয়া ঠাণ্ডা দিনত ফাটে ন আৰু ফাটিলে যদি তেনেকুৱা হয় বুলি ভাবিছে আপোনালোকে মুখৰ তেতিয়াহ'লে এইকেইটা আনি পেলাই এবাৰ লগাই চাব আশা ৰাখিছোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো আজি বেছি দীঘলীয়া নকৰোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু নতুনসকলে ছাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে তেতিয়াহ'লে আজিলৈ আহোঁ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ থাকিল মোৰ অশেষ ধন্যবাদ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ।